মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে পুৱাৰ সুপ্ৰভাত জনাই মই আজি পদ্মনাথ গোহাঁই বৰুৱাৰ বিষয়ে ক'বলৈ ওলাইছোঁ। পদ্মনাথ গোহাঁই বৰুৱা লখিমপুৰ জিলাৰ নপাৰী গাঁৱত 1871 চনত জন্ম লাভ কৰে। পদ্মনাথ গোহাঁই বৰুৱাই শিৱসাগৰ আৰু কহিমাত পঢ়াশলীয়া শিক্ষা কৰি উচ্চ শিক্ষাৰ বাবে কলিকতালৈ যায় 1890 চনত। অৱশ্যে বিভিন্ন অসুবিধাৰ কাৰণে ডিগ্ৰী লাভ কৰিব নোৱাৰিলে। পাছত দেখাত সুদাহাতে অসমলৈ উভতি আহে যদিও নেদেখাকৈ কাকলতিৰ তলত মাতৃভাষা আৰু জাতীয় সাহিত্য সম্ভাৰ কঠীয়াৰ টোপোলা এটি লৈ আহে। কলকাতাত থাকোঁতেই গোহাঁই বৰুৱাই বিজুলী নামৰ আলোচনীখন সম্পাদনা কৰিছিল। এই আলোচনীৰ পাত্ৰতে তেওঁ ভানুমতি আৰু লাহৰী উপন্যাস ধাৰাবাহিকভাৱে প্ৰকাশ পাইছিল। কলকাতাৰ পৰা উভতি আহি প্ৰথমে তেওঁ নিজৰ ঘৰতে থাকি সাহিত্য সেৱাত মনোনিৱেশ কৰে আৰু 6 মাহৰ পিছত কহিমা চৰকাৰী ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক হিচাপে যোগদান কৰি কৰ্মজীৱনৰ পাতনি মেলে। তাৰপিছত তেওঁ তেজপুৰ নৰ্মান স্কুলৰ হেডমাষ্টৰ, মঙলদৈ তহচিলদাৰ, কাউন্সিল সদস্য, অনাৰেৰী মেজিষ্ট্ৰেট আদি বিষয় বাবদ নিযুক্ত হৈছিল। উচ্চ সাহিত্য প্ৰতিভাৰ অধিকাৰী গোহাঁই বৰুৱাই কেইবাখনো মান বিশিষ্ট গ্ৰন্থ ৰচনা কৰে। সেইবোৰৰ ভিতৰত উল্লেখযোগ্য হৈছে নাটক গাঁওবুঢ়া, তেতুন তামুলী, জয়মতী, গদাধৰ, সাধনী আৰু লাচিত বৰফুকন। উপন্যাসৰ ভিতৰত ভানুমতী আৰু লাহৰী। তত্ত্বমূলক গ্ৰন্থৰ ভিতৰত শ্ৰীকৃষ্ণ আত্মজীৱনী হৈছে মোৰ সোঁৱৰণী। বিজুলীৰ উপৰিও তেওঁ আসামবন্তী আৰু উষা নামৰ আলোচনী দুখনো সম্পাদনা কৰে। পদ্মনাথ গোহাঁই বৰুৱাই হৈছে 1917 চনত স্থাপিত হোৱা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি। 1917 চনত অনুষ্ঠিত হোৱা সভাৰ শিৱসাগৰৰ অধিৱেশনত তেওঁ সভাপতিত্ব কৰে। গোহাঁই বৰুৱাৰ কামত সন্তুষ্ট হৈ সেই সময়ৰ ভাৰত চৰকাৰে তেওঁক ৰায় চাহাব খিতাপেৰে বিভূষিত কৰে। অৱশ্যে ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু মহাত্মা গান্ধীৰ প্ৰতিও তেওঁ শ্ৰদ্ধা আছিল। 1946 চনত তেওঁ মৃত্যুবৰণ কৰে।